হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল। আজির এই ভিডিওটিতে আমি আলোচনা করিম ক্লাস নাইনের সমাজ বিজ্ঞানের পঞ্চম অধ্যায়, ব্রিটিশ শাসনের আরম্ভণি কেনে হয়েছিল, ইয়ার বিষয়ে আমি এটা সবিশেষ আলোচনা করিম। আর ইয়ার আগের ভিডিওটিতে আমি আলোচনা করেছিল মানৰ অসম আক্রমণ, আর মানৰ অসম আক্রমণ কি কি কেনেকৈ সংঘটিত হৈছিল, কি কি কাৰণে সংঘটিত হৈছিল, ইয়াৰ বিষয়ে আমি সবিশেষ আলোচনা কৰিছোঁ। ইয়াৰ আগৰ ভিডিঅ'টোত আমি ইয়াৰ লিংক দি দিম, তোমালোকে তাৰ পৰা যাই পেলাই চাব পাৰিব কেনেকৈ বৰদলৈ মান আনিছিলে আৰু কেনেকৈ ব্ৰিটিছৰ শাসন আৰম্ভ হৈছিলে অসমত, তাৰ বিষয়ে সবিশেষ আলোচনা কৰিছোঁ ইয়াৰ প্ৰথম ভিডিঅ'টোত। চাই যাব পাৰা। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম পঞ্চমতে ইয়াৰ আলোচ্য বিষয় হ'ল ভাৰতত অসমত প্ৰশাসনিক ব্যৱস্থা, তাৰপিছত আছিল ছেকেণ্ড কোম্পানীৰ শাসন, ডেভিড স্কট, তাৰপিছত ৰবাৰ্টছন, ফ্ৰান্স জেনিক্স, এই তিনিজন ব্ৰিটিছ বিষয়া, বিভিন্ন জিলাবিলাক কেনেকৈ গঠন কৰা হৈছিলে আৰু কিবিলাক ৰাজ্যবিলাক, সৰু সৰু ৰাজ্যবিলাক যেনেকৈ আছিলে মটক ৰাজ্য, খামটি ৰাজ্য, সিংহ ৰাজ্য, খাচী, জয়ন্তীয়া, গোবা, এইবিলাক ৰাজ্য কেনেকৈ পাহাৰীয়া ৰাজ্যবোৰ ব্ৰিটিছে দখল কৰিছিলে, তাৰ বিষয়ে কোনখন দখল কৰিছিলে সেই বিষয়ে আলোচনা কৰিম। এতিয়া কথা হ'ল 1826 চনত মানক পৰাস্ত কৰি কৰাৰ পিছত ইয়াণ্ডাবো সন্ধি স্বাক্ষৰিত কৰা হৈছিল, আৰু ইয়াৰ পিছত ব্ৰিটিছে যোনটো তেওঁলোকৰ নিয়মীয়া সৈন্য সেইটো উভতাই নিয়ে, আৰু অসমৰ কিছুমান স্থানীয় স্থানীয় গোৰ্খা আৰু স্থানীয় কিছু লোকেৰে আছাম লাইট ইনফেণ্ট্ৰী 1827 চনত আছাম লাইট ইনফেণ্ট্ৰী নামেৰে এটা সেনা বাহিনী গঠন কৰে, এটা সামৰিক বাহিনী গঠন কৰে 1827 চনত। মনত ৰাখিবা, বহুত ইম্পৰ্টেণ্ট হয়। আৰু ইয়াৰ পিছত 1832 চনত পুৰন্দৰ সিংহক যে যাক অসম আহোম সাম্ৰাজ্যৰ শেষৰজন ৰজা বুলি ফলে কোৱা হয়, পুৰন্দৰ সিংহক বছৰি 50,000 টকাকৈ কৰ দিয়াৰ পৰিপ্ৰেক্ষিতত তেখেতক উজনি অসমৰ ৰজা পাতি পেলাই শাসন কৰিবলৈ দিছিল ব্ৰিটিছে। মনত ৰাখিবা। ইয়াৰ পিছত আহিল 1820 খ্ৰীষ্টাব্দৰ নৱেম্বৰ মাহত ডেভিড স্কটক, এতিয়া ব্ৰিটিছৰ প্ৰথম আৰম্ভণি, ডেভিড স্কটক ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চলৰ প্ৰশাসনিক দায়িত্ব হিচাপে অৰ্পণ কৰিছিল, আৰু তেখেতৰ ডেভিড স্কটৰ নেতৃত্বতে প্ৰথমবাৰ তৃতীয়বাৰৰ কাৰণে ইংৰাজসকল অসমলৈ আহিছিলে। আৰু ডেভিড স্কটে পিছত 1826 খ্ৰীষ্টাব্দৰ পিছত যেতিয়া ব্ৰিটিছে সম্পূৰ্ণৰূপে অসমত দখল কৰে, ব্ৰিটিছৰ আণ্ডাৰত যেতিয়া সম্পূৰ্ণ অসম যায়, তেতিয়া ডেভিড স্কটে অসমত বিচাৰ ব্যৱস্থা সংস্কাৰৰ কাৰণে বহুতখিনি প্ৰচেষ্টা কৰিছিল, কিন্তু 1831 খ্ৰীষ্টাব্দত তেখেতৰ মৃত্যু হোৱাৰ পিছত এই কাম আধৰুৱা হৈ ৰয়। কিন্তু 1832 চনৰ পৰা 1834 খ্ৰীষ্টাব্দত অসমৰ কমিছনাৰ হিচাপে নিযুক্তি পোৱা ৰবাৰ্টছনে ডেভিড স্কটৰ যোনটো বিচাৰ ব্যৱস্থা সংস্কাৰৰ আধৰুৱা কাম সেইটো আগবঢ়াই লৈ গৈছিল। ৰবাৰ্টছনৰ যোনটো সংস্কাৰৰ কাম, এইটো তিনি ভাগত ভাগ কৰিব পাৰি, এটা হ'ল ৰাজহ বিভাগ, এটা হ'ল প্ৰশাসনিক বিভাগ, আৰু এটা হ'ল বিচাৰ বিভাগীয় সংস্কাৰত। এই তিনিটা ভাগত সংস্কাৰসমূহ বিভক্ত কৰিব পাৰি। কাৰ? ৰবাৰ্টছনে। এইটো সংস্কাৰ কোনে কৰিছিলে? ৰবাৰ্টছন। আৰু ষ্টাৰ্ট কোনে কৰিছিলে? এইটো ডেভিড স্কটে। নেক্সট 1834 খ্ৰীষ্টাব্দত ৰবাৰ্টছনৰ পিছত 1834 খ্ৰীষ্টাব্দত গভৰ্ণৰ জেনেৰেলৰ এজেণ্ট হিচাপে মেজৰ জেনকিন্সক নিযুক্তি দিয়া হৈছিল, আৰু 1871 চনত মেজৰ জেনকিন্সৰ প্ৰচেষ্টাতে ব্ৰহ্মপুত্ৰ নদীত প্ৰথমবাৰৰ কাৰণে ভাপৰ জাহাজৰ প্ৰচলন হৈছিল, আৰু শিৱসাগৰত পোনপ্ৰথমবাৰৰ বাবে ইংৰাজী মাধ্যমৰ বিদ্যালয় স্থাপন হৈছিলে। প্ৰথমবাৰৰ বাবে ইংৰাজী মাধ্যমৰ বিদ্যালয় স্থাপন হৈছিলে। ইয়াৰ পিছত 1843 খ্ৰীষ্টাব্দত ব্ৰিটিছ চৰকাৰে অসমত বেণ্ডি বেটি বা যোনটো ডাক প্ৰথা আছিলে, ৰজাৰ যোনটো ডাক ৰখাৰ ছিষ্টেম আছিলে, সেই প্ৰথাটো বন্ধ কৰিছিলে কোনে? ব্ৰিটিছ চৰকাৰে। কিমান চনত? 1843 চনত আছিলে। এইটো প্ৰশ্ন আহিব পাৰে যে কেতিয়া বন্দী বেটি বা ডাক প্ৰথা নিষিদ্ধ কৰাইছিল অসমত, এইটো বহুত ইম্পৰ্টেণ্ট হয়। 1843 খ্ৰীষ্টাব্দত। নেক্সট 1828 চনৰ পৰা 1830 খ্ৰীষ্টাব্দ, এই দুই বছৰ সময়ছোৱাত ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথমবাৰৰ বাবে একেই দুই বছৰ সময়ছোৱাত তিনিটা বিদ্ৰোহ সংঘটিত হৈছিল, তিনিবাৰ, আৰু ইয়াৰ প্ৰথম নেতৃত্ব লৈছিল গুমধৰ কোঁৱৰে, তেখেতৰ নাম আছিল গুমধৰ কোঁৱৰ, আৰু 1828 খ্ৰীষ্টাব্দত তেওঁৰ নেতৃত্বত ধনঞ্জয়
শৰনাথ, ধনঞ্জয় বুঢ়াগোহাঁই, শৰনাথ বুঢ়াগোহাঁই, ধনঞ্জয়ৰ পুত্ৰ শৰনাথ, ধনঞ্জয় বুঢ়াগোহাঁইৰ পুত্ৰ শৰনাথ আৰু জিউৰাম দিলে আদি ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথমবাৰৰ কাৰণে 1828 খ্ৰীষ্টাব্দত বিদ্ৰোহ কৰিছিল। বহুত ইম্পৰ্টেণ্ট হয় গুমধৰ কোঁৱৰে, এইটো কুৱেশ্যন আহিয়ে থাকে গুমধৰ কোঁৱৰে। আগতে কুৱেশ্যন আহিছে অসমৰ বিৰুদ্ধে, ব্ৰিটিছৰ বিৰুদ্ধে অসমত বিদ্ৰোহ কৰা প্ৰথমজন মানে ব্যক্তিৰ নাম লিখা, এইটো হ'লে গুমধৰ কোঁৱৰ হয়। আৰু এইবাৰ চন আহিব পাৰে, সেইটো চন হ'লে 1828 খ্ৰীষ্টাব্দ। আৰু দ্বিতীয় বিদ্ৰোহ গুমধৰ কোঁৱৰহঁতে কৰিছিলে। প্ৰথম বিদ্ৰোহৰ কাৰণে তেওঁলোকক শাস্তি প্ৰদান কৰা হৈছিলে, কিন্তু তেওঁলোকে বংগৰ যোনটো ৰংপুৰৰ জেল আছিল তাৰ পৰা পলাই আহিবলৈ সক্ষম হৈছিল। আৰু তাৰ পৰা পলাই আহি পেলাই তেওঁলোকৰ পূৰ্ণা সহযোগীৰ লগত 1800 পুনৰবাৰ বিদ্ৰোহ কৰিছিলে। মটক ৰাজ্যত প্ৰৱেশ কৰি পুনৰবাৰ বিদ্ৰোহ আৰম্ভ কৰে। আৰু তেওঁলোকৰ পূৰ্ণা যিবিলাক সহযোগী আছিলে তেওঁলোকে সহায় কৰে, যদিও তেওঁলোকক পুনৰবাৰ আটক কৰা হয়, সকলোকে পুনৰবাৰ আটক কৰা হয় আৰু তেওঁলোকৰ বিচাৰ চলায়, ব্ৰিটিছ প্ৰশাসনে বিচাৰ চলায়। আৰু 1830 খ্ৰীষ্টাব্দত পিয়লি বৰফুকন আৰু জিৰাম দুলীয়া বৰুৱাক দোষী পাই পেলাই ব্ৰিটিছসকলে শাসন ফাঁচি দিয়ে। সেইকাৰণে পিয়লি বৰফুকন আৰু জিৰাম দুলীয়াক অসমৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম শ্বহীদ হিচাপে বিবেচনা কৰা হয়। ব্ৰিটিছসকলে প্ৰথমবাৰৰ কাৰণে পিয়লি বৰফুকন আৰু জিৰাম দুলীয়া বৰুৱাক ফাঁচি দিছিল। প্ৰথম ব্যক্তি হ'ল পিয়লি বৰফুকন আৰু জিৰাম দুলীয়া বৰুৱাক। কিমান চনত ক'লে? 1830 খ্ৰীষ্টাব্দত। মনত ৰাখিবা, বহুত ইম্পৰ্টেণ্ট এইটো। তাৰপিছত তৃতীয় বিদ্ৰোহ কৰিছিল গদাধৰ সিংহ নামৰ এজন ব্যক্তিয়ে। তাৰপিছত তেখেত আছিলে অভিজাত শ্ৰেণী। এই গদাধৰ নামৰ এজন ব্যক্তি তেওঁলোকৰ ৰজা পাতিছিল আৰু ব্ৰিটিছক বিতাড়নৰ চেষ্টা কৰিছিলে। আৰু গদাধৰ সিংহই মান ৰজা আৰু আছাম লাইট ইনফেণ্ট্ৰি নামৰ যোনটো সামৰিক বাহিনী আছিলে তাৰ যোনটো চুবেদাৰ আছিলে, চুবেদাৰ ছালিম সিঙক সহায়ৰ বাবে লগ ধৰিছিলে। কিন্তু ছালিম সিঙে ব্ৰিটিছক এই বিষয়ে খবৰ দিয়াত এই বিদ্ৰোহ তাতে অন্ত পৰে। এনেকৈ ব্ৰিটিছৰ বিৰুদ্ধে 1828 খ্ৰীষ্টাব্দৰ পৰা 1830 খ্ৰীষ্টাব্দলৈ টোটেল তিনিটা বিদ্ৰোহ সংঘটিত হৈছিল আৰু তিনিটা বিদ্ৰোহে ব্ৰিটিছে দমন কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ পিছত আহিল ব্ৰিটিছসকলে কেনেকৈ ৰাজ্যবিলাক দখল কৰিছিলে। প্ৰথমতে সিংফ ৰাজ্য দখল কৰিছিলে আৰু ইয়াৰ সিংফসকলৰ মুখীয়ালজনক গাম বুলি ফেলে কোৱা হৈছিলে, মুখীয়ালজনক গাম বুলি ফেলে কোৱা হৈছিলে। তাৰপিছত 1829 খ্ৰীষ্টাব্দত খাচী পাহাৰত যুদ্ধ হৈছিলে আৰু খাচী ৰজা তিৰত সিঙে খাচী সৈন্য বাহিনী লৈ ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিলে। প্ৰায় আৰু এই যুদ্ধ প্ৰায় যুঁজভাগৰ প্ৰায় 4 বছৰ কাল চলিছিল আৰু 1833 খ্ৰীষ্টাব্দত খাচীসকলে পৰাজিত হৈ পেলাই আত্মসমৰ্পণ কৰিছিলে। খাচী ৰজা তিৰত সিঙে আত্মসমৰ্পণ কৰিছিলে 1833 চনত আৰু আৰম্ভ হৈছিলে যুদ্ধ 1829 খ্ৰীষ্টাব্দত। গতিকে তাৰপিছত আহিল 1835 খ্ৰীষ্টাব্দত জয়ন্তীয়া ৰজা ৰাজেন্দ্ৰ সিঙক অতৰাই জয়ন্তীয়া ৰাজ্য দখল কৰে। ব্ৰিটিছে জয়ন্তীয়া ৰাজ্য দখল কৰে 1835 খ্ৰীষ্টাব্দত। কৈছে নাহিব পাৰে কেতিয়া জয়ন্তীয়া ৰাজ্য ব্ৰিটিছে দখল কৰে আৰু তেতিয়া ৰজা কোন আছিল? তেতিয়াহ'লে ৰজা আছিল ৰাজেন্দ্ৰ সিংহ। আৰু কিমান চনত বুলি ক'লে? 1835 খ্ৰীষ্টাব্দত জয়ন্তীয়া ৰাজ্য ব্ৰিটিছে দখল কৰে। তাৰপিছত জয়ন্তীয়া ৰাজ্যৰ পিছত গোভাৰ ৰাজ্য নামৰ এটা সৰু ৰাজ্য আছিল আৰু ইয়াত এজন স্থানীয় ৰজাই শাসন কৰিছিলে। আৰু এই গোভা ৰাজ্যতে এটা ঘটনা হৈছিলে। এই ঘটনা হ'ল 1832 খ্ৰীষ্টাব্দত 4 ব্ৰিটিছ লোকক আটক কৰিছিলে আৰু তাৰে 3 কালি গোসানীৰ আগত বলি দিছিলে। এই গোভা ৰাজ্যতে এইটো ঘটনা সংঘটিত হৈছিল আৰু এই 4 এজনক পলাই যাবলৈ সক্ষম হৈছিল। আৰু এই খবৰ ব্ৰিটিছসকলে পোৱাৰ পিছতেই জয়ন্তীয়া ৰাজ্য দখল কৰাৰ পিছত এই খবৰটো ব্ৰিটিছসকলে পোৱাৰ লগে লগে গোভা ৰাজ্য ব্ৰিটিছসকলে দখল কৰিছিলে। মনত ৰাখিবা। তাৰপিছত নেক্সট আহিল কাছাৰ ৰাজ্য। 1830 খ্ৰীষ্টাব্দত কাছাৰ ৰাজ্যৰ ৰজা গোবিন্দ সিঙৰ মৃত্যু হৈছিল আৰু মৃত্যুৰ পিছত গোবিন্দ সিঙৰ যোন দুজন ৰজা আছিলে যোন দুজন কোঁৱৰ আছিলে মানে উত্তৰাধিকাৰী আছিলে গোবিন্দ সিঙৰ, তেওঁলোকৰ মাজত সিংহাসন লৈ পেলাই খোৱা কামোৰা হয়। আৰু তেওঁৰ মৃত্যুৰ কিছুদিন পিছতে ব্ৰিটিছে কাছাৰ ৰাজ্য দখল কৰিছিলে। কিমান চনত বুলি ক'লে? 1830 খ্ৰীষ্টাব্দত। তাৰপিছত আছিলে কাছাৰ ৰাজ্য দখল কৰাৰ পিছতে ব্ৰিটিছসকলে গাৰো পাহাৰ দখল কৰে 1839 খ্ৰীষ্টাব্দত আৰু ইয়াক সুকীয়া
গাৰো পাহাৰ দখল কৰে আৰু এক সুকীয়া জিলাৰূপে স্বীকৃতি দি টুৰাত ইয়াৰ সদৰ স্থাপন কৰে। টুৰাত থাকিবে টুৰাত। তাৰপিছত 1866 খ্ৰীষ্টাব্দত ব্ৰিটিছসকলে নাগাসকলক পৰাস্ত কৰিছিল আৰু নাগা ৰাজ্য দখল কৰিছিল 1866 খ্ৰীষ্টাব্দত। আৰু এটা আছিলে 1839 খ্ৰীষ্টাব্দত লুচাই পাহাৰ বা মিজো ৰাজ্য ব্ৰিটিছে নিজৰ অধীনলৈ আনিছিলে। ব্ৰিটিছ ৰাজ্য নিজৰ অধীনলৈ আনিছিলে মনত ৰাখিলে। 1839 খ্ৰীষ্টাব্দত দুটা ৰাজ্য দখল কৰিছিলে, এটা হ'ল গাৰো পাহাৰ আৰু ইয়াক সুকীয়া জিলাৰূপে স্বীকৃতি টুৰাত ইয়াৰ সদৰ স্থাপন কৰিছিলে, আৰু এটা হ'ল লুচাই পাহাৰ বা মিজো ৰাজ্য দখল কৰিছিলে, এইটো 1839 খ্ৰীষ্টাব্দত। এইটো ইম্পৰ্টেণ্ট, 1839 খ্ৰীষ্টাব্দত লুচাই পাহাৰ বা মিজো ৰাজ্য আৰু 1839 খ্ৰীষ্টাব্দতে গাৰো পাহাৰ দখল কৰিছিলে। আৰু 1866 চনত বা 66 খ্ৰীষ্টাব্দত ব্ৰিটিছসকলে নাগা ৰাজ্য দখল কৰিছিলে। ইয়াৰ পিছত এনেকৈ গোটেই ব্ৰিটিছে অসমত নিজৰ আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছিলে। এটাৰ পিছত এটা সৰু সৰু ৰাজ্যবিলাক দখল কৰি পেলাই ব্ৰিটিছে গোটেই সমগ্ৰ অসমতে নিজৰ আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছিলে। থেংক ইউ ফৰ ৱাটছিং। আৰু এই ভিডিঅ'টো যদি ভাল লাগিছে নিজৰ বেষ্ট ফ্ৰেণ্ডৰ লগত নিশ্চয় শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ।